নমস্কাৰ বন্ধু বান্ধৱীসকল ইতিমধ্যে ভালখিনি কেণ্ডিডেটৰ লগতে ছাত্ৰ ছাত্ৰীসমূহ এদিন কৈ আছে যে দাদা বি এছ চি নাৰ্ছিঙৰ আমাৰ আছাম ষ্টেট গভাৰ্মেণ্ট যিখন মেডিকেল কলেজ আছে মেডিকেল কলেজত আমাৰ চিট কেপাচিটি বাঢ়িছে নেকি চ' আপুনি জনাব পাৰিব নেকি মই আজি আপোনালোকক প্ৰমাণৰ সৈতে কিমানখিনি চিট কেপাচিটি আছে কোনখন মেডিকেল কলেজত বা গভাৰ্মেণ্ট মেডিকেল কলেজত কিমানখিনি বি এছ চি নাৰ্ছিঙৰ বাবে চিট কেপাচিটি আছে সম্পূৰ্ণ বিৱৰণ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দিম উইথ প্ৰুফ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ যাব তেতিয়াহে আপোনালোকে কোনখন কলেজত কিমানখিনি চিট কেপাচিটি আছে আপোনালোকক ভালদৰে বুজি পাব চ' বস্তুখিনি মই যদি কৈ দিওঁ আপোনালোকক শেষ হৈ যাব কিন্তু কৈ দিলে আপোনালোকৰ একো লাভ নহয় যদিহে বস্তুখিনি মই আপোনালোকক বুজাই দিওঁ তেনেহ'লে আপোনালোকে বস্তুখিনি ভালদৰে বুজি পাব বুলি মই ভাবোঁ বা মই বস্তুখিনি মোৰ হিচাপত চাবলৈ গ'লে চ' বস্তুখিনি আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব বা বস্তুখিনি যদি কিবা ডাউট থাকে তাৰপিছত আপোনালোকে কমেণ্ট কৰিব ডেছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছআপবোৰৰ লিংক দিয়া আছে তাত আপোনালোকে যদিহে জইন হ'বলৈ বিচাৰে বা ইচ্ছুক জইন হ'ব পাৰে কাৰণ তাত মই ৰেগুলাৰলি কাউঞ্চেলিং ৰিলেটেড আপডেটবিলাকো আপোনালোকক সময়ে সময়ে দি থাকোঁ যাতে আপোনালোকে কোনো ধৰণৰ গভাৰ্মেণ্ট আপডেটৰ পৰা মিছ আউট নহয় এই ন'টিছখন জাৰি কৰিছে আপোনালোকে দেখিবলৈ পাইছে বহুতেও কয় যে এইখন ফেক হয় চ' ফেক হয়নে নহয় আপোনালোকে নিজে চালে গম পাব শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ পৰা এই অফিচিয়েল পি ডি এফটো লঞ্চ কৰিছে পাৰিলে পি ডি এফটোৰ লিংক মই বা পি ডি এফট মানে টেলিগ্রাম গ্রুপের আপডেট করে দি টেলিগ্রাম গ্রুপের লিঙ্কট ডিসক্রিপশন বক্স আছে তারপরে আপনাদের ডাউনলোড করব পাব ইয়া আছে আপনাদের লিস্ট অফ এফিলিয়েট কলেজ অফ অবলিক ইনস্টিটিউশন কোর্স আন্ডার এস এস ইউ এইচএস আন্ডারত যখন এফিলিয়েটেড কলেজ অর্থাৎ আপনারা ভাবক মো এক্সাম্পল দাম গুয়াটি ইউনিভার্সিটির আন্ডারত ধরো নলবারী কলেজ আছে রঙিয়া কলেজ আছে বা এ ধরনের বাকি যি কলেজ আছে গুহারি ইউনিভার্সিটির আন্ডারত সো ইয়াত যখন শ্রীমন্ত শঙ্কর দেবী ইউনিভার্সিটি অফ হেলথ সাইন্স আছে সেইখানে হল এখন ইউনিভার্সিটি ছ' সেই ইউনিভাৰ্চিটিখন আণ্ডাৰত যিকেইখন গভাৰ্মেণ্ট কলেজ বা প্ৰাইভেট কলেজ আছে সেইখনক ইয়াত ধৰা হয় ছ' যিকেইখন কলেজ আছে তাত ইয়াত নাম দিয়া আছে ইয়াত চিৰিয়েল নাম্বাৰ নেম অফ কলেজ ফেকাল্টিজ তাৰপিছত ক'ৰ্ছেছ ছিট কেপাচিটিজ বা ডেট অফ এফিলিয়েচন বা ৰিনিউৱেল এই দুটা বস্তু আছে চ' এই দুটা বস্তু আমাৰ কোনো কাম নাই আমাৰ মেইন কাম হৈছে কৰ্চেছ চিট কেপাচিটি ফেকাল্টিজ আৰু ক'ৰ ইনষ্টিটিউশ্যনখনৰ নাম চ' মনত ৰাখিব চিৰিয়েল নাম্বাৰটো আপোনালোকে চাই লাভ নাই যিখিনি বস্তু চাই লাভ নাই মই ডাইৰেক্টলি কৈ দিওঁ যাতে আপোনালোকৰ বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় ইয়াত আপোনালোকক চাওঁ প্ৰতিখন ইনষ্টিটিউচনত যি যি কোৰ্চ আছে ইয়াত আপোনালোকৰ কোৰ্চেছত মেনচন কৰা আছে আপোনালোকে যদিও চাই আছাম মেডিকেল কলেজত এম বি বি এছ এম ডি এম এছ ডিপ্ল'মা এম বি বি এছ বা এনেকুৱা ধৰণৰ কোৰ্চবিলাক কাষে কাষে দিয়া আছে আমি এতিয়া চাব লাগিব যে এই যিখন লিষ্ট আছে এছ এছ চি বিচ এছৰ আণ্ডাৰত যিখন লিষ্ট বা পি ডি এফ প্ৰকাশ কৰিছে এই পি ডি এফ বা লিষ্টখনত আপোনালোকক কোন কেতিয়া বি এছ চি নাৰ্ছিঙৰ নাম আছে সো আমি সেই জানাতে উচিত বা আমি জানিব লাগিব তাই আমি গম পাম বিএসসি নার্সিংয় নাম কেত আছে বা কত আছে সো ইয়াত যদি আপনাদের ভালদরে চায় ইয়াৰ এম বি বি এছ বা কোনো ধৰণৰ এনেকুৱা ধৰণৰ নাই বি এছ চি নাৰ্ছিং কোৰ্চ আছে আমি সেইটো চাব লাগিব বি এ বি এছ চি নাৰ্ছিং কোৰ্চ আছে সেইটো চালেও নহ'ব কোনখন প্ৰাইভেট কলেজ বা কোনখন গভৰ্ণমেণ্ট কলেজ আমি বুজি পাব লাগিব এই পি ডি এফটোত আপোনালোকে চাওক চৈধ্য নম্বৰ মই ইয়াত আপোনালোকক দেখুৱাই দিছোঁ ইয়াৰো কৰি ইয়াত আছে ৰিজনেল কলেজ ৰিজনেল কলেজ অফ নাৰ্ছিং ভাঙাঘৰ যিখন ভাঙাঘৰত জি এম চি এইচ আছে জি এম চি এইচত বি এছ চি নাৰ্ছিং আছে ট'টেল চিট কেপাচিটি আছে ছিক্সটি অৰ্থাৎ ভাঙাঘৰত বি এছ চি নাৰ্ছিঙত ভাঙাঘৰ বুজি পাইছে সকলোৱে আন নকওঁ মেডিকেল কলেজ যিখন আছে জি এম চি এইচ তাৰে ছিক্সটি চিট কেপাচিটি আছে অফিচিয়েলি বিদ্যা হ'ব সেইটো মই কোৱা কথা নহয় অফিচিয়েলি যিখিনি মানে চিট কেপাচিটি সেইখিনি আপোনালোকক দিছোঁ নেক্সট আছে আপোনালোকৰ বি এছ চি নাৰ্ছিং কলেজ ডিব্ৰুগড় যিখন আছে বি এছ চি নাৰ্ছিং কলেজ ডিব্ৰুগড় এ এম চি বুলি কোৱা হয় আছাম মেডিকেল কলেজ তাত আপোনালোকৰ চিট কেপাচিটি কিমানখিনি আছে আপোনালোকে সকলোৱে জানেই যদি নাজানে মই জনাই দিওঁ তাতো আপোনালোকৰ ট'টেলি ছিক্সটি চিট কেপাচিটি আছে চৈধ্য দুখন গ'ল আমাৰ ভাঙাঘৰ বুলি ক'লে আপোনালোকৰ জি এম চি বুলি কয় বহুতে নাজানিবও পাৰে এতিয়াও মই তেওঁলোকৰ বাবে ক'লোঁ যিবিলাকে জানে ভাল কথা যিবিলাকে জানে কমেণ্ট কৰি জনাবচোন চাওঁ কিমানখিনি ষ্টুডেণ্টে জানে নেক্সট আছে আমাৰ ধৰক ডিব্ৰুগড়ৰ আণ্ডাৰত আছে এ এম চিখন ডিব্ৰুগড়ত আছে এইবাৰ সেইটোৰ ওপৰতো ভালখিনি প্ৰশ্ন অহা দেখাবই গৈছে কম্পিটিটিভ এক্সামবিলাকত তাতো ছিক্সটি চিট কেপাচিটি আছে চ' আমাৰ এ এম চি আৰু জি এম চি সেই দুখন মিলে আপোনালোকৰ এশ বিছটা চিট হ'ল ট'টেল বিএসসি নার্সিংয়ের ক্ষেত্রে নেক্সট আছে আমার শিলচর মেডিকেল কলেজ বিএসসি নার্সিং কলেজ অফ শিলচর এইত আছে আপনার সিক্সটি সিট কপাচিটি এই তিনও মিলে আমার কি হল সিট কপাশিটি ওয়ান হান্ড্রেড এইটটি অর্থাৎ এশ আশিটা টোটেলি সিট কেপাসিটি হল বর্তমান কিন্তু এইবার নতুনকৈ এখন কলেজ বা আগে পিছিয়েও আছে এইবারও আছে সো বহুতে ভাবে তিন থাকা বলে এই ধরো প্রাইভেট বলেও নয় ডাইরেক্ট মানে গভার্মেটও নয় সেমি গভার্মেন্ট বলেও কোৱা হয় মোক এটা ফ্রেন্ড পড়ি আসরপরে ইনফরমেশনখিনলু আসাম অয়েল আস অ অইল কলেজ অফ নাৰ্ছিং চ' এইখন ডাইৰেক্টলি মানে প্ৰাইভে' নহয় গভাৰমেণ্টো নহয় ছেমি গভৰ্মেণ্ট টাইপ হওক এইখন কলেজ চ' এইখন কলেজতো যদি আপোনালোকে ধৰে গভৰ্ণমেণ্ট ছেক্টৰৰ ক্ষেত্ৰত আপনাদের টোটালি ত্রিশটা সিট আছে সো সেই হিসাবে আপনাদের যদি সাবলে দুশ দশটা টোটেলি সিট ক্যাপাশিটি আছে আমার গভর্নমেন্ট সেক্টর বিএসি নার্সিংয়ের অফিসিয়ালি ভিডিও হয় মনে কোয়া কথা নয় পিডিএফ তারে মানে টেলিগ্রাম গ্রুপত আপডেট করে দিম আপনাদের টেলিগ্রাম গ্রুপত জয়েন হয় তারপরে ডাউনলোড করে লো পারি ভিডিওত জানাবা বা বুঝাবলা কথা এইখানে আছিল যদি হেল্পফুল ভাবিলে অনাগত অনগত দিনবার এরণের আপডেটবাগ আপনাদের সকলতক আগত পাবল বিচাৰে চ্যানেলটা সাবস্ক্রাইব করার বেল বটনটা ক্লিক করে থাক যাতে অনাগত দিনবরতো এনেকা ধরনের আপডেটবা আপনাদের সময়মতে পাই থাকে ইমান Aku ta video ini, boleh saya tahu nih, Joya